ফুটিছে বোমা ফটকা, চলিছে গুলী, কিন্তু সফল হোৱা নাই অভিযান। নদীত ধৰি মাজুলীত চলিছে এই সংঘাত। নদীদি মাজুলী এতিয়া যেন হৈ উঠিছে মিনি কাজিৰঙাহে, কিয়নো এটা দুটা নহয় পাঁচটাকৈ গঁড়ৰ বিচৰণ এতিয়া মাজুলী। এদিন দুদিনো নহয়, ক্ৰমাগতভাৱে নদীদৰ ঘটনা এয়া। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই মাজুলীৰ ভিন্ন স্থানত অৱস্থান পাঁচটাকৈ এশিঙীয়াৰ জনাঞ্চলত বিচৰণ কৰি এইটোৰে সৃষ্টি কৰি আহিছে ট্ৰাকৰ। আমি মাজুলীৰ পৰা বাহিৰলৈ পঠোৱা প্ৰয়াস কৰি আছোঁ, কিমান দূৰ সফল হ'ব পাৰোঁ নাজানো, তথাপিতো যথেষ্ট জংঘল আৰু এইপিনে বোকা পানীৰ ৰাস্তা আপোনালোকে দেখিছেই, তথাপিতো আমি চেষ্টা কৰি চাওঁ কিমান সফল হ'ব পাৰোঁ। আমি যেতিয়া অসমৰ জাতীয় সম্পদ, ইয়াক আমি নিৰাপদে কাজিৰঙালৈ ঘূৰাই পঠোৱাৰ প্ৰচেষ্টা অব্যাহত ৰাখিম। শেহতীয়াকৈ যোগী গাঁৱৰ ৰিজাৰ্ভ গাঁথনিত আশ্ৰয় গ্ৰহণ কৰা এই গড়টোৰ বাবে আতংকিত হৈ পৰিছে স্থানীয় অঞ্চলবাসী। যিকোনো মুহূৰ্ততে ঘটিব পাৰে বিপদ, মানুহ দেখিলেই লয় চোঁচা। ইতিমধ্যে খাই নষ্ট কৰিছে পথাৰৰ বহু ৰবি শস্যও। প্ৰায় 8-9 দিন ধৰি মাজুলীৰ পূব প্ৰান্তত তথা পূব মাজুলী অঞ্চলত আমাৰ গাঁৱত শালমৰা, যোগী গাঁও, কলনীবাৰী, মেৰাগাঁৱকে ধৰি এই অঞ্চলটিত এক আতংকময় পৰিস্থিতিৰ সৃষ্টি কৰি আহিছে। গড়টো খেদিবলৈ বন বিভাগে বহু যত্ন কৰিছে যদিও হোৱা নাই সফল। ইফালে এই কামত কেৱল 3 জনহে বন কৰ্মীক নিয়োজিত কৰিছে বন বিভাগে, যাৰ বাবে এটা শক্তিশালী দল প্ৰেৰণ কৰিবলৈ বিভাগক আহ্বান জনাইছে স্থানীয় ৰাইজে। এই যিসকল বন কৰ্মী আছে নিচেই নগণ্য কেইজন ব্যক্তি ইয়াত আছে, আমি দেখিবলৈ পাইছোঁ কেইজনমান স্থানীয় ব্যক্তিহে ইয়াত দি থোৱা দেখিবলৈ পাইছোঁ। গতিকে আমি আহ্বান জনাইছোঁ বন বিভাগলৈ, তেওঁলোকে অতি সোনকালে মাজুলীৰ পূব প্ৰান্ততকে আৰম্ভ কৰি মাজুলীৰ সদৌ মাজুলীত এটি শক্তিশালী বন বিভাগৰ এটা দল নিয়োগ কৰিবৰ কাৰণে আমি বন বিভাগক আগতেও আমি অনুৰোধ জনাই আহিছোঁ, পুনৰবাৰ আমি বন বিভাগলৈ অনুৰোধ জনাইছোঁ। মাজুলীৰ পৰা জনমণি শইকীয়াৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।